নমস্কাৰ বনুসকল, আজি হৈছে 22 ছেপ্টেম্বৰ আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে মই পুৱাৰ এটা খুব ডাঙৰ নিউজ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ডাঙৰ নিউজ এই কাৰণে কাৰণ যোৱাকালি মানে 21 ছেপ্টেম্বৰ তাৰিখে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যি আজিৰ পৰা কেইদিনমানৰ আগতে যে ঘোষণা কৰিছিল আমাৰ অসমৰ 2 লাখ নিবনুৱা যুৱক যুৱতীক 2 লাখ টকাকৈ দিব বুলি, তাক লৈ পেলাই এটা বৃহৎ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে যে কোনসকলে আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব বা কেতিয়াৰ পৰা আবেদন প্ৰক্ৰিয়া হ'ব, অনলাইনত হ'বনে অফলাইনত হ'ব, বা কোনসকল যোগ্য হৈ উঠিব, কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, সকলোখিনি কথা মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে। এতিয়া মই সেই নিউজটো আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিব চেষ্টা কৰিম। কাৰণ আবেদন প্ৰক্ৰিয়া কৰিবলৈ আপোনালোকৰ হাতত মাত্ৰ আৰু 24 ঘণ্টা সময় আছে। 24 ঘণ্টাৰ পিছতেই আবেদন প্ৰক্ৰিয়া কামসমূহ আৰম্ভ হ'ব। গতিকে আপুনি আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ আগতে সকলোখিনি কথা জানি ল'ব লাগিব যে আপুনি আবেদন প্ৰক্ৰিয়া কৰিব পাৰিবনে নাই, বা কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, বা ক'ত গৈ আপুনি আবেদন প্ৰক্ৰিয়া কৰিব, সকলোখিনি কথা মই আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে যিখিনি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে সকলোখিনি আপুনি ভিডিঅ'টোৰ জৰিয়তে জানি উঠিব পাৰিব। আপুনি জানিবলৈ হ'লে এই ভিডিঅ'টো অকণ স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব। আৰু লগতে আপুনি যদি পোনপ্ৰথমৰ বাবে আমাৰ এই চেনেলটো ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে অকল এতিয়াই যাওক, গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক। এতিয়া আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি অৰ্থাৎ 21 ছেপ্টেম্বৰ তাৰিখে ফেচবুকত এটা পোষ্ট কৰিছিল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনিখনৰ ওপৰত। মানে 2 লাখ যুৱক যুৱতীক যি আমাৰ অসম চৰকাৰে 5 লাখ টকাকৈ প্ৰদান কৰিব, তাক লৈ পেলাই এটা ফেচবুক পোষ্ট কৰিছিল। মই ভিডিঅ' স্ক্ৰীণত আপোনালোকক ফেচবুক পোষ্টটো দেখুৱাই আছোঁ। ইয়াত উল্লেখ কৰিছে যে এখন আত্মনিৰ্ভৰশীল অসম গঢ়ি তোলাৰ দিশত আমি প্ৰতিশ্ৰুতিবদ্ধ। শক্তিশালী নীতি আৰু আৰ্থিক সহযোগিতা প্ৰদানৰ জৰিয়তে আমাৰ উদীয়মান যুৱক যুৱতীসকলক তেওঁলোকৰ উদ্যমিতাৰ যাত্ৰাত কিছু সহায় আগবঢ়োৱাৰ প্ৰয়াস হিচাপে আমি শীঘ্ৰে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযান আৰম্ভ কৰিবলৈ ওলাইছোঁ। এই পদক্ষেপে অসমত উদ্যমিতাৰ ক্ষেত্ৰত এক ইতিবাচক পৰিৱেশ গঢ়ি তুলিব বুলি আশা কৰিছোঁ। লগতে তেওঁ ফেচবুক পোষ্টত এখন বেনাৰো উল্লেখ কৰিছে। ইয়াত সকলোখিনি কথা স্পষ্টকৈ উল্লেখ কৰিছে যে কোনসকলে আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব বা কোনসকলে নোৱাৰে বা কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। এতিয়া চাবোনসকল, তেওঁ লগতে উল্লেখ কৰিছে উদ্যমিতাৰ সবলীকৰণেৰে আত্মনিৰ্ভৰ অসম নিৰ্মাণ, মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযান। প্ৰথমতে উল্লেখ কৰিছে এই অভিযানে দৰিদ্ৰ সীমাৰেখাৰ তলৰ আৰু নিম্ন আয় পৰিয়ালৰ ক্ষুদ্ৰ উদ্যোগী যুৱক যুৱতীসকলক উৎসাহিত কৰি স্বউপাৰ্জনৰ সুযোগ সুবিধা প্ৰদান কৰিব। 2 নম্বৰত উল্লেখ কৰিছে যে আঁচনিখনৰ অধীনত পেছাদাৰী পাঠ্যক্ৰম সম্পূৰ্ণ কৰাৰ পিছত স্বনিয়োজন কৃষি আৰু উদ্যান শস্য, মীন পালন, হাঁহ কুকুৰা, দুগ্ধ পাম, পেকেজিং, ৰেডিমেড পোচাক, গছপুলি ৰোপণ, কাঠ আধাৰিত উদ্যোগ, ষ্টেচনাৰী, ফেব্ৰিকেশ্যন, হাৰ্ডৱেৰ সামগ্ৰী আদিৰ দৰে উৎপাদন সৃষ্টিকাৰী কাৰ্যকলাপক সামৰি লোৱা হ'ব। ইয়াত এতিয়া যিকেইটা ইয়াত মীন পালন বা হাঁহ কুকুৰা বা কৃষি আৰু উদ্যান শস্যৰ কথা ক'লে ইয়াত বন্ধুসকল পাঠ্যক্ৰম আপোনালোকে সম্পূৰ্ণ কৰা হ'ব লাগিব, ঠিক আছে। 3 নম্বৰত উল্লেখ কৰিছে যে অহা 2 বছৰত আঁচনিখনৰ জৰিয়তে 2 লাখ যুৱক যুৱতীক সাঙুৰি লোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে আৰু বিগত 2 বছৰত যাতে এই আঁচনিখনৰ জৰিয়তে আৰু 2 লাখ যুৱক যুৱতীক সামৰি ল'ব পাৰে সেইটো আমাৰ অসম চৰকাৰে লক্ষ্য কৰিছে। লগতে 4 নম্বৰত উল্লেখ কৰিছে যে হিতাধিকাৰীসকলে তেওঁলোকৰ যোগ্যতা অনুসৰি মিশ্ৰিতভাৱে চৰকাৰী অনুদান আৰু সুদবিহীন চৰকাৰী ঋণ 2টা কিস্তিত 2 লাখ, 3 লাখ, 5 লাখ টকা লাভ কৰিব। প্ৰথম অৱস্থাত 2 লাখ, তাৰপিছত আকৌ 1 লাখ বাঢ়ি 3 লাখ, তাৰপিছত আৰু 2 লাখ বাঢ়ি 5 লাখ টকা আপোনালোকে লাভ কৰিব। নিৰ্বাচিত হিতাধিকাৰীসকলে উদ্যমিতা পৰিচালনা আৰু একাউণ্টিং দক্ষতা বৃদ্ধিৰ বাবে নিৰ্বাচিত শৈক্ষিক দক্ষতা প্ৰশিক্ষণ প্ৰতিষ্ঠানত 1 মাহৰ প্ৰশিক্ষণ ল'ব লাগিব, য'ত তেওঁলোকক 10,000 টকাকৈ বৃত্তি হিচাপে প্ৰদান কৰা হ'ব। এতিয়া বন্ধুসকল মেইন কথা এইটোৱে, চাওক সকলো মানুহে কিন্তু এই আঁচনিখনৰ কাৰণে আবেদন প্ৰক্ৰিয়া কৰিব নোৱাৰে। যিসকলে ITI কোৰ্ছ কৰি পেলাই ঘৰত আছে বা যিসকলে স্কিল ইণ্ডিয়া বা ASDM মানে চমুকৈ ASDM বুলি কয়, অসম ছায়েন্স ডেভেলপমেণ্ট মেনেজমেণ্টৰ আণ্ডাৰত 3-মহীয়া, 6-মহীয়া বা 1 বছৰীয়া বা 2 বছৰীয়া কোৰ্ছ কৰি পেলাই ঘৰত আছে, সেয়া দৰকাৰ পৰিলে ইলেক্ট্ৰিচিয়ানেই হওক বা মটৰ মেকানিকেল ভেহিকলেই হওক বা ফিটাৰেই হওক বা ছ'লাৰ পেনেলতে হওক বা বিউটিচিয়ানেই হওক, মুঠতে যিয়ে নহওক অসম ছায়েন্স ডেভেলপমেণ্ট মেনেজমেণ্ট আৰু স্কিল ইণ্ডিয়া বা IIT আণ্ডাৰত যদি আপুনি কোৰ্ছ কৰি পেলাই ঘৰত বহি আছে, তেনেহ'লে আপোনালোকে এই আঁচনিৰ কাৰণে যোগ্য হৈ উঠিব। মানে আপোনাৰ দক্ষতা বিকাশ কেন্দ্ৰৰ লগত আপোনাৰ ট্ৰেইনিং হোৱা চাৰ্টিফিকেট থাকিব লাগিব আৰু আপোনালোকক এই পইচাটো দিয়াৰ আগত বা আপুনি ছিলেকশ্যন হোৱাৰ পিছত আপোনাক 1 মাহৰ ট্ৰেইনিং দিব অসম চৰকাৰে আৰু য'ত আপোনাৰ 10,000 টকা 1 মাহৰ বৃত্তি হিচাপে অসম চৰকাৰে প্ৰদান কৰিব। এতিয়া ইয়াত কিছুমান চৰ্ত উল্লেখ কৰিছে যে সকলো হিতাধিকাৰী আবেদন প্ৰক্ৰিয়া কৰিব নোৱাৰে। ইয়াত বয়সৰ কথা উল্লেখ কৰিছে, প্ৰথমতে উল্লেখ কৰিছে হিতাধিকাৰী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, লগতে হিতাধিকাৰী বয়স 18-45 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। বয়স আপোনাৰ মিনিমাম 18 আৰু ইফালে 45 বছৰ বয়সৰ ভিতৰত হ'লে হৈ যাব।
শিক্ষাগত অৰ্হতা ন্যূনতম দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। বহুতে ভাবি আছে যে শিক্ষাগত অৰ্হতা নালাগে বুলি, গতিকে ইয়াত শিক্ষাগত অৰ্হতাৰ কথা উল্লেখ কৰিছে। মেট্ৰিক পাছ আপোনালোকৰ হ'ব লাগিব। আৰু তিনি নম্বৰত উল্লেখ কৰিছে যে উপাৰ্জন সৃষ্টি কাৰ্যকলাপ, আই আই টি ডিপ্ল'মা ইত্যাদিৰ বাবে প্ৰয়োজনীয় দক্ষতা, জ্ঞান আদি থাকিব লাগিব। এতিয়া ইতিমধ্যে মই আপোনালোকক ক'লোঁ যে চৰি আই আই টি নহয় আই টি আই, ইতিমধ্যে আপোনালোকক কৈ উঠিছিলোঁ যে আই টি আই ডিপ্ল'মা থাকিব লাগিব, লগতে অসম ছায়েন্স ডেভেলপমেণ্ট মেনেজমেণ্ট আৰু স্কিল ইণ্ডিয়াৰ আণ্ডাৰত আপোনালোকে কোৰ্চ কৰা হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই আঁচনিৰ বাবে উপযোগী হৈ উঠিব। চাৰি নম্বৰত উল্লেখ কৰিছে পূৰ্বতে আপুনি কোনো ধৰণৰ ঋণ লৈ পেলাই বেমেজালি থাকিব নালাগিব। যদি আপুনি আগতে ঋণ লৈছিলে, আপোনাৰ কিবা বেমেজালি আছে, তেতিয়া আপুনি এই আঁচনিৰ সুবিধা ল'ব নোৱাৰিব। পাঁচ নম্বৰত উল্লেখ কৰিছে যে চৰকাৰী কৰ্মচাৰী পেঞ্চনাৰ পৰিয়ালৰ সদস্য হ'ব নোৱাৰিব। আপোনাৰ ঘৰত যদি কোনোবা চৰকাৰী কৰ্মচাৰী আছে বা আপোনাৰ ঘৰত যদি কোনোবা চৰকাৰী কৰ্মচাৰী আছিলে, বৰ্তমান যদি চৰকাৰী পেঞ্চনাৰ পেঞ্চন পাই আছে, সেইসকলৰ ঘৰৰ পৰিয়ালৰ সদস্যসকলে এই আঁচনিৰ বাবে উপযোগী হৈ নুঠিব। ছয় নম্বৰটো উল্লেখ কৰিছে যে প্ৰতিটো পৰিয়ালত কেৱল এজন সদস্যহে এই আঁচনিৰ বাবে যোগ্য হ'ব। এতিয়া সাত নম্বৰটো উল্লেখ কৰিছে যে 1 এপ্ৰিল 2023 পূৰ্বে নিয়োগ বিনিময় কেন্দ্ৰ মানে এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকে পঞ্জীয়ন কৰিব লাগিব। এতিয়া এইকেইটা কেটেগৰী আমাৰ অসম চৰকাৰে বান্ধি দিছে, বা কেনেধৰণে কামখিনি হ'ব বা কেনেধৰণে টকাসমূহ প্ৰদান কৰিব সকলোখিনি কথা ইয়াত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। আৰু এতিয়া বুনকল চাওক, এই আঁচনিখনৰ কাৰণে আবেদন প্ৰক্ৰিয়া কাম অহা 23 ছেপ্টেম্বৰ তাৰিখৰ পৰা আৰম্ভ হ'ব। 23 ছেপ্টেম্বৰ তাৰিখে আমাৰ অসম চৰকাৰে ৱেবছাইট মুকলি কৰি দিব। অনলাইনৰ যদি আবেদন প্ৰক্ৰিয়া হ'ব, কোনো ধৰণৰ অফলাইনৰ থ্ৰুৱেদি নহয়, অনলাইনত আপুনি ঘৰতে বহি বা CSC চেণ্টাৰ বা অৰুণোদয় কেন্দ্ৰৰ যোগেদি আবেদন প্ৰক্ৰিয়া কৰিব লাগিব। কিন্তু এটা কথা, আপুনি অনলাইনত আবেদন প্ৰক্ৰিয়া কৰিবলৈ হ'লে আপোনাক বয়সৰ এখন প্ৰমাণপত্ৰ লাগিব, সেই আধাৰ কাৰ্ডেই হওক, পান কাৰ্ডেই হওক, ভোটাৰ আইডিয়ে হওক, আপোনাক এখন বয়সৰ প্ৰমাণপত্ৰ লাগিব। তাৰপিছতে আপোনাৰ দুই নম্বৰত লাগিব আধাৰ কাৰ্ড, আধাৰ কাৰ্ডৰ পিছতে আপোনাৰ এটা বেংক একাউণ্ট লাগিব, বেংক একাউণ্টৰ আধাৰ কাৰ্ডৰ সৈতে লিংক হোৱা হ'ব লাগিব। আৰু 1 লাখ টকা ওলোৱা সোমোৱা হ'ব লাগিব, মানে আপোনাৰ বেংক একাউণ্টটো জনধন যোজনাৰ বেংক একাউণ্ট দিলে নহ'ব, যিহেতু জনধন যোজনাৰ বেংক একাউণ্টৰ এটা লিমিট থাকে যে 50,000 টকাৰ ওপৰত ওলোৱা সোমোৱা কৰিব নোৱাৰি, গতিকে আপোনাৰ জনধন যোজনাৰ বেংক একাউণ্ট হ'লে নহ'ব। আৰু লগতে ইয়াত যিহেতু উল্লেখ কৰিছে যে আই আই টি ডিপ্ল'মা থাকিব লাগিব, আপোনাৰ আই টি আই আপোনাৰ ডিপ্ল'মা থাকিব লাগিব, আপুনি আই টি আই কোৰ্চ কৰা হ'ব লাগিব, লগতে অসম ছায়েন্স ডেভেলপমেণ্ট মেনেজমেণ্ট বা স্কিল ইণ্ডিয়াৰ আণ্ডাৰত আপোনালোকে কোৰ্চ কৰা হ'ব লাগিব, তেতিয়াহে এই আঁচনিখনৰ কাৰণে যোগ্য হৈ উঠিব। আৰু লগতে উল্লেখ কৰিছে এখন বিশেষ চাৰ্টিফিকেটৰ কথা উল্লেখ কৰি দিছে যে এমপ্লয়মেণ্ট এক্সচেঞ্জ, আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জত নামভৰ্তি কৰা হ'ব লাগিব। আৰু যদি আপোনালোকে এতিয়ালৈকে এমপ্লয়মেণ্ট এক্সচেঞ্জত নামভৰ্তি কৰা নাই, তেনেহ'লে আপোনালোকে ইউটিউবতে বহু ধৰণৰ ভিডিঅ' পাই যাব, আপুনি ভিডিঅ'সমূহ চাই পেলাই এমপ্লয়মেণ্ট এক্সচেঞ্জত আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব, নামসমূহ ভৰাব পাৰিব। আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নামটো আপুনি নিজে ভৰাব পাৰিব, সেৱা সেতু পৰ্টেল বুলি এটা পৰ্টেল আছে, তাৰ থ্ৰুৱেদি ভৰাব পাৰিব। যদি আপোনাক ভিডিঅ' লাগে এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ভৰোৱা, তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব, মই আপোনালোকক নেক্সট ভিডিঅ'ৰ জৰিয়তে জনাই দিব চেষ্টা কৰিম। এতিয়া ইমানখিনি আছিলে এই আঁচনিখনক লৈ পেলাই মুখ্যমন্ত্ৰীয়ে কৰা ঘোষণাখিনি। এতিয়া আপোনালোকে সকলোখিনি কথা নিশ্চয় স্পষ্টকৈ গম পাইছে যে কোনসকলে আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব বা কি কি ডকুমেণ্টছ প্ৰয়োজন হ'ব বা কেতিয়াৰ পৰা আবেদন প্ৰক্ৰিয়া হ'ব। আৰু আপুনি এই নিউজটো সঁচা নে মিছা যদি নিজে চাব বিচাৰে, তেনেহ'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো ফেচবুক পেজ আছে, সেই পেজত গৈ আপুনি চাব পাৰিব। মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত বাৰু লিংকটো দি থ'ম, আপোনাৰ পেজটোৰ গৈ আপুনি তাত নিজে চেক কৰি ল'ব, কাৰণ বহুতে ভুৱা বুলি ভাবে, মই ভুৱাকৈ নিউজসমূহ দিওঁ বুলি বহুতে ভাবি লয়, গতিকে কোনো ধৰণৰ ভুৱা নিউজ এইটো নহয়। 23 ছেপ্টেম্বৰ তাৰিখৰ পৰা আবেদন প্ৰক্ৰিয়া কামসমূহ আৰম্ভ হ'ব। আৰু ইয়াৰ ওপৰত যদি আৰু এনেকুৱা কিবা নতুন ইনফৰ্মেশ্যন ওলাই আহে, মই নেক্সট ভিডিঅ'ৰ যদি আপোনালোকক সকলোখিনি কথা জনাই দিব চেষ্টা কৰিম। গতিকে আজি ভিডিঅ'টো ইমানখিনি আছিলে। আজি এই ভিডিঅ'টো চাই কেনে পাইছে এই ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু লগতে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে, তেনেহ'লে প্লিজ ভিডিঅ'টো এটা লাইক কৰিব। আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকললৈ ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম, টুইটাৰ সকলোতে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ইনফৰ্মেশ্যনখিনিৰ বিষয়ে যাতে জানি উঠে বা আঁচনিখনৰ বিষয়ে যাতে জানি উঠে। আৰু লগতে আপুনি যদি সদায় নিতৌ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'সমূহ আমাৰ এই চেনেলৰ জৰিয়তে আপুনি পাই থাকিব বিচাৰে, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে বন্ধুসকল এতিয়াই যাওক, গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক। গতিকে আজি ভিডিঅ'টো ইমানখিনি আছিলে। আকৌ নেক্সট নতুন এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগ পাব দিছোঁ। আজিলৈ লৈছোঁ বিদায়। জয় অসম, ধন্যবাদ।